গুৰুকন্যা কেনে মনোহৰী প্ৰাকৃতিক সৌন্দৰ্য কানন সৰোবৰত ফুলি থকা ভিন্নৰঙী পদুমবিলাকে অধিক সৌন্দৰ্য কৰি তুলিছে এই কাননৰ সঁচা সঁচা ৰাজকন্যা শাৰী শাৰী মনোহৰ পুষ্পবিলাকৰ সুগন্ধি মলয়া কেনেদৰে গুণগুণ গানে ভ্ৰমণবিলাকে নাচিব ধৰিছে আমি সংগীত ভ্ৰমৰ তুমি মোৰ বস্ত্ৰ পৰিধান কৰিলা তুমি এনে কাৰ্য কৰিবলৈ ক'ত পালা ভাৰ্গৱী লৰালৰি কৰোঁতে সকলো উলট পালট হৈ গ'ল মই জানি বুজি কৰা নাই তুমি বেয়া নাপাবা
বেয়া নাপাবা তুমি পাহৰি গৈছা মই কোন সখী তুমি মোৰ ৰাখী মোৰ পিতৃ সকলোৰে পূজ্য দৈত্যকুলৰ গুৰু গুৰুৰ কইনা বস্তু তুমি পৰিধান কৰা দেৱযানী তোমাৰ ইমান পাপ শুনা সখীগণ এই পিতৃ পৰম দুৰ্জন দেৱযানী তথাপিতো মোৰ পিতৃ হিংসা কৰি ল'লে অসুৰ কুলত জন্মগ্ৰহণ কৰি ৰাজ্যখিনিৰ দৰে লাজ মান এৰি মোৰ বস্ত্ৰ পিন্ধা দেৱযানী উচ্চ জাতি যেনেদৰে বেদৰ অধিকাৰ নাই সেইদৰে উচ্চজাত ব্ৰাহ্মণৰ বস্ত্ৰ পিন্ধাৰ বাবে তোক ধিক্কাৰ দিওঁ দেৱযানী নীলাজিনী পৰিণাম জাতীয় দুৰ্জন ব্ৰাহ্মণী কুলত ধৰি কথা নকবি উচ্চ বৰ্ণৰ এই ব্যৱহাৰ মোৰ পিতৃক তিৰস্কাৰ কৰ মই জানো ভালদৰে তহঁতি কেনেদৰে জীৱন ধাৰণ কৰ ফাঁকি ফুকা কৰি আনক ঠগি খাওঁতেই তহঁতৰ জীৱন গ'ল যিদিনা শ্ৰাদ্ধ বিধি একো নাথাকে সেইদিনা লঘোণে থকাৰ ভয়ত পিতৃৰ ওচৰত দুহাত নাপাতিলেই নহয় আমাৰ দ্ৰব্য নহ'লে লঘোণে মৰিবি এতিয়া মোক বৰ বাক্য শুনাও পামৰি এই যে বস্ত্ৰ পৰিধান কৰিছ ক'ত পাইছ নীলাজিনী পাহৰিলি পিতৃ আমাৰ কিশোৰ পৰা শিক্ষা কৰি আনে বস্ত্ৰ তাতে তোৰ ইমান অহংকাৰ খোল বস্ত্ৰ খোল বস্ত্ৰ খোল বস্ত্ৰ খোল অহংকাৰী ব্ৰাহ্মণী পৰীক্ষাত তোৰ দৰে পাখণ্ডী ব্ৰাহ্মণীৰ সংগ আমাৰ নাই প্ৰয়োজন বলা সখীগণ